ৰিকভাৰ কৰাৰ কাৰণে আমাৰ আৰক্ষী টীম এছ আই গুণিনৰ লৈ গৈ আছিলে। এইটোতো লিডিং এইটো কৰাব কাৰণে যেতিয়া গৈ আছিলে তেতিয়া ৰাস্তাত এইটো মতলব কোলাৰ অৰা এনেকৈ এটা ঠাই পায় মতলব কিবা এইটো চুটেবল এইটো কৰি এইটো গাড়ীৰ পৰা পিছফালৰ পৰা ধাৰৰ পৰা জাম্পি মাৰি দিয়ে। এই জাম্প মৰাৰ পিছত আমাৰ পিছফালে যোন স্কোৱাড পাৰ্টি আছিলে এইটোৱেই চেম স্পীডত তেতিয়াতো গাড়ী যোন হৈ গ'ল এইটো বহুত চেষ্টা কৰিলে ড্ৰাইভাৰ বচাব কাৰণে, কিন্তু তথাপিও এইটো তাকে টাক্কৰ লাগি গ'ল। আমাৰ গাড়ী বচাই বচাই একদম কিনাৰাত গুচি গ'ল আৰু এইটো গৈ মতলব বিমানত ঘূৰা মাৰি গ'ল। আমাৰ গোটেই গাড়ী নষ্ট হৈছে আৰু আমাৰ তিনিটা পুলিচ পাৰ্চনেল বেডলি ইঞ্জিয়ৰ্ড হৈছে, তাৰ এতিয়া ট্ৰিটমেণ্ট চলি আছে। লগে লগে মতলব কি আমাৰ আয়োজন আছে এইটো লগে লগে কোলা লৰাক আৰু আমাৰ তিনিটা আৰক্ষীক আমাৰ নিজৰ গাড়ীত উঠাই স্পীডলি এই জি এম চি এইচত আহিছে। জি এম চি এইচত কোলা লৰাক মতলব ব্ৰড ডেড দিয়া হৈছে আৰু আমাৰ তিনিটা আৰক্ষীক যোন আছে এইটো ট্ৰিটমেণ্ট চলি আছে। পি চি আৰক জনোৱা হৈছে, আমি ৰাতি গম পালোঁ এনেকৈ কিবা ঘটনা হৈছে, আমাৰ পুলিচ টীম তাতে চিনামাৰা আহিছে গৈ এইটো চব তদন্ত কৰিছে, গাড়ী ৰিকভাৰ কৰা হৈছে, গাড়ী চলা অৱস্থাত নাই এতিয়া তাকে টৌ কৰি আমি লৈ গৈছোঁ। আমাৰ কচি জনাতে স্পটত গৈ চব বস্তুবিলাক এতিয়া চাইছে আৰু এই বস্তুক লৈ আমি তদন্ত কৰি আছোঁ। আৰু ছাৰ এতিয়া যিহেতু তদন্ত প্ৰক্ৰিয়া চলি আছে আৰু বাকী আপোনাৰ কাষ্টি দিছে কেইবাজনকো, এই ক্ষেত্ৰত তদন্ত প্ৰক্ৰিয়াটো কেনেদৰে আগবঢ়াই নিব আপোনালোকে? তদন্ত প্ৰক্ৰিয়া আমাৰ চলি আছে, ভালদৰে চলি আছে আৰু চব যি আমাৰ এভিডেন্সবিলাক আছে আমি কালেক্ট কৰি আছোঁ। এটা ডি এছ পি লেভেল অফিচাৰৰ তলত আমাৰ এছ আই টি গঠন কৰা হৈছে, যি এইটো চব তদন্ত প্ৰক্ৰিয়া হ'ব ভালদৰে এইটো সম্পাদিত কৰিব আৰু আমাৰ নিৰ্দিষ্ট গাইডলাইন যোন আছে এক মাহৰ ভিতৰত এইটো হ'ব, এইটো চেক কৰিম তদন্ত আৰু ফাষ্ট ট্ৰেকৰ কাৰণে আমি এইটো প্ৰক্ৰিয়া ষ্টাৰ্ট কৰি দিওঁ কি আমাৰ এইটো কোৰ্ট যি হয় সোনকালে এইটো লৈ আৰু অনাৰেবল কোৰ্ট এইটো ইণ্ট্ৰগেশ্যনৰ সময়ৰ আছে কি কাৰণে গোটেই মানুহকেইটাই তাত সেই ল'ৰাকেইজন যিজন তিনিজনৰ প্ৰণদত্ত বাকী আৰু যিজন অনিমেষ ভূঞা কি কাৰণে এনেধৰণে আচলতে আসুৰিক ধৰণে মাৰিলে বুলি ইণ্ট্ৰগেশ্যন যিটো প্ৰিলিমিনাৰী এইটো এইটোতো ইণ্ট্ৰগেশ্যন চলি আছে কি কৈছে আচলতে প্ৰিলিমিনাৰী যিটো ইণ্ট্ৰগেশ্যনত কি কৈছে আৰু গ্ৰেপ্তাৰ হ'ব পাৰে নেকি গোটেই ঘৰৰ লগত কাৰোবাৰ জড়িত গ্ৰেপ্তাৰ কৰিব নেকি?